পুনৰ ষ্ট্ৰাইক হৈছে নেকি? নিশাৰ আন্ধাৰত আলফাৰ শিবিৰত কোনে আক্ৰমণ চলাইছে? এই আক্ৰমণৰ সন্দৰ্ভত অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া কি? আলফাৰ ইতিহাস, গঠন আৰু বিভাজন। নিষিদ্ধ সংস্থা আলফাৰ দ্বাৰা এনে দাবী উত্থাপন হোৱাৰ বাবে এই প্ৰশ্নৰ উত্থাপন হৈছে। আলফাৰ কাহিনীটো জনাৰ আগতে প্ৰথমে জানিব লাগিব যে এই দাবী ক'ৰ পৰা আহিছে আৰু এই দাবীত কি কোৱা হৈছে। ভাৰতীয় সেনাই ম্যানমাৰত থকা তেওঁলোকৰ ঘাটিত ড্ৰোন আৰু ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰা বুলি দাবী কৰা হৈছে। টাইমছ অফ ইণ্ডিয়াৰ প্ৰতিবেদন অনুসৰি আলফাই প্ৰথমে 13 জুলাইত এই দাবী জনাইছে। কোৱা হৈছে যে 12 আৰু 13 জুলাইৰ মাজৰ নিশা পুৱা 2 বজাৰ পৰা পুৱা 4 বজালৈ ভাৰতীয় সেনাই আক্ৰমণ চলাইছিল। আলফাই কয় যে 150খনতকৈ অধিক ড্ৰোন এই আক্ৰমণত ব্যৱহাৰ কৰা হৈছিল, য'ত তেওঁলোকৰ 3জন শীৰ্ষ সেনা নিহত হৈছে। এই 3জনৰ ভিতৰত আলফাৰ নিম্ন পৰিষদৰ মুৰব্বী নয়ন অসমৰ নামো আছে। নয়ন অসমৰ অন্ত্যেষ্টিক্ৰিয়াৰ সময়ত ভাৰতে ড্ৰোন আক্ৰমণ চলাইছিল বুলিও দাবী কৰা হৈছে, য'ত গণেশ অসম আৰু প্ৰদীপ অসম নামৰ আন 2জন নেতা নিহত হৈছিল। NDTVৰ প্ৰতিবেদন অনুসৰি আলফাই আন এটা দাবীও উত্থাপন কৰিছে, য'ত কোৱা হৈছে যে মণিপুৰৰ পিপলছ লিবাৰেশ্যন আৰ্মীৰ ৰাজনৈতিক শাখা ৰিভলিউচনেৰী পিপলছ ফ্ৰণ্টৰ একাংশ কেডাৰো এই আক্ৰমণত নিহত হৈছে। উল্লেখযোগ্য যে এয়া এতিয়ালৈকে কেৱল এক দাবীহে, যিটো আলফাই কৰিছে। ভাৰতীয় সেনাই এই কথিত আক্ৰমণৰ কথা অস্বীকাৰ কৰিছে। টাইমছ অফ ইণ্ডিয়াৰ প্ৰতিবেদনত প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ জনসংযোগ বিষয়া লেফটেনেণ্ট কৰ্ণেল মহেন্দ্ৰ ৰাৱতে কয় যে ভাৰতীয় সেনা এনে কোনো আক্ৰমণৰ বিষয়ে অৱগত নহয়। সেনাৰ এই বক্তব্যৰ বিৰুদ্ধে আলফাই প্ৰতিবাদ দাখিল কৰিছে। খবৰ অনুসৰি সংগঠনটোৱে কৈছে যে অৰুণাচল প্ৰদেশৰ সীমান্তৱৰ্তী অঞ্চলৰ বাসিন্দাসকলে আক্ৰমণৰ সাক্ষ্য দিব। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো এই বিষয়ত এক বিবৃতি দিছে। দ্য হিন্দুৰ প্ৰতিবেদন অনুসৰি শৰ্মাই কৈছে যে এই সন্দৰ্ভত অসম আৰক্ষী জড়িত নহয় আৰু অসমৰ মাটিৰ পৰাও কোনো আক্ৰমণ সংঘটিত হোৱা নাছিল। সাধাৰণতে এনে ঘটনাৰ পিছত প্ৰতিৰক্ষা বিষয়াসকলে বিবৃতি প্ৰকাশ কৰে, কিন্তু তেওঁলোকে এতিয়ালৈকে কোনো আনুষ্ঠানিক বিবৃতি দিয়া নাই। অৱশ্যে টাইমছ অফ ইণ্ডিয়াই নিজৰ সূত্ৰৰ উদ্ধৃতি দি প্ৰকাশ কৰিছে যে ম্যানমাৰৰ আলফাৰ ঘাটিত সংঘটিত আক্ৰমণটো তাত চলি থকা গৃহযুদ্ধৰ ফল হ'ব পাৰে। কেনেকৈ আলফা গঠন হ'ল? 1989 চনত পৰেশ বৰুৱা আৰু তেওঁৰ সহযোগীসকলে অসমৰ খিলঞ্জীয়া লোকৰ বাবে এক সুকীয়া ৰাজ্যৰ দাবীত সংযুক্ত মুক্তি মৰ্চা অসম আলফা প্ৰতিষ্ঠা কৰিছিল। তেওঁ নিজেই সেনাপতি হৈ সশস্ত্ৰ আন্দোলনৰ পথ বাছি লৈছিল। উত্তৰ পূব ভাৰতত শান্তি স্থাপনৰ বাবে ভাৰত চৰকাৰ আৰু আলফাৰ মাজত কেইবাখনো আলোচনা অনুষ্ঠিত হৈছিল, কিন্তু সেইবোৰ বিফল হৈছিল। পাৰস্পৰিক সংঘাত বাঢ়ি গৈছিল আৰু ৰক্তপাতো হৈছিল। অৱশেষত 1990 চনত ভাৰত চৰকাৰে আলফাক সন্ত্ৰাসবাদী সংগঠন বুলি ঘোষণা কৰি নিষেধাজ্ঞা আৰোপ কৰে। ইয়াৰ পিছত আলফা 2টা ভাগত বিভক্ত হৈ পৰে। অৰবিন্দ ৰাজখোৱাৰ নেতৃত্বত এটা ফৈদ চৰকাৰৰ সৈতে আলোচনাৰ পক্ষত আছিল, পৰেশ বৰুৱাৰ নেতৃত্বত আনটো ফৈদ চৰকাৰৰ সৈতে আলোচনাৰ বিৰোধী আছিল। এই ফৈদৰ মতে অসমক ভাৰতৰ পৰা পৃথক কৰা উচিত। 2011 চনত ৰাজখোৱা ফৈদে কেন্দ্ৰীয় আৰু অসম চৰকাৰৰ সৈতে এক ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰ কৰি নিজৰ কাম কাজ স্থগিত ৰাখিছিল। 2013 চনত বৰুৱা নেতৃত্বাধীন ফৈদটোৱে নিজকে ulfa-i নামেৰে নামাকৰণ কৰে। 2023 চনৰ 29 ডিচেম্বৰত ইউনাইটেড লিবাৰেশ্যন ফ্ৰণ্ট অফ অসমে ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ সৈতে এক ত্ৰিপাক্ষিক শান্তি চুক্তি স্বাক্ষৰ কৰে, কিন্তু পৰেশ বৰুৱাৰ নেতৃত্বত গঠিত আলফা ইণ্ডিপেণ্ডেণ্ট এই চুক্তিৰ যোগদান কৰা নাছিল। ভাৰত চৰকাৰে বছৰ বছৰ ধৰি উত্তৰ পূবৰ এই সংগঠনসমূহৰ ওপৰত দমন চলাই আহিছে। এই সংগঠনসমূহৰ বাবে বাকী থকা আটাইতকৈ সহজ বিকল্পটো হ'ল বাংলাদেশ আৰু ম্যানমাৰৰ দৰে দেশ। ভাৰতৰ সৈতে মুকলি সীমাৰেখা থকা এই দেশসমূহত চলাচল কৰাটো সহজ। সেয়েহে এই দেশবোৰক আশ্ৰয় শিবিৰ হিচাপে বাছনি কৰা হৈছিল। কিন্তু বাংলাদেশৰ তেতিয়াৰ শ্বেখ হাছিনা চৰকাৰে এই গোটবোৰক আশ্ৰয় দিয়া বন্ধ কৰি দিছিল। এনে পৰিস্থিতিত ম্যানমাৰেই একমাত্ৰ বিকল্প হিচাপে বাকী আছিল। বিশেষজ্ঞসকলে কয় যে ম্যানমাৰৰ ৰাজনৈতিক অস্থিৰতা আৰু তাত থকা ড্ৰাগছৰ বজাৰে উগ্ৰপন্থীৰ বাবে প্ৰয়োজনীয় সম্পদ যোগান ধৰে, আৰু সেইবাবে উত্তৰ পূৰ্বাঞ্চলৰ অধিকাংশ উগ্ৰপন্থী সংগঠন এতিয়াও ম্যানমাৰত লুকাই আছে। তাত তেওঁলোকে ধন, অস্ত্ৰ শস্ত্ৰ আৰু প্ৰশিক্ষণ লাভ কৰে। এয়া এক প্ৰকাৰৰ নিৰাপদ স্থান। বিশেষজ্ঞসকলৰ মতে যদি শেহতীয়াকৈ ম্যানমাৰত আকাশী আক্ৰমণ হৈছে আৰু যদি নিহত লোকৰ সংখ্যা শুদ্ধ হয়, তেন্তে সম্ভৱ যে আটাইতকৈ বেছি ক্ষতি আলফাৰে হৈছে।